সমাগত দেশৰ সাধাৰণ নিৰ্বাচন ৰাজ্যত এতিয়া ভিৰ কৰিছে হাই প্ৰফাইল নেতাই মধ্য আৰু উজনিত কংগ্ৰেছৰ ভেটি খহুখু অৱস্থা ৰকিবুল দেৱব্ৰতে সম্ভালিব পৰা নাই নেকি কংগ্ৰেছক হাজু প্ৰতিটো ৰাজনৈতিক দল সমাগত দেশৰ সাধাৰণ নিৰ্বাচন ইয়াৰ প্ৰাক্ষৰত এতিয়া অসমত ভিৰ কৰিছে হাই প্ৰফাইল নেতাই কি শাসক কি বিৰোধী এতিয়া হাই প্ৰফাইল নেতাৰ সঘন আচা দেখিবলৈ পোৱা গৈছে অসমলৈ ওঠৰ জানুৱাৰীত অসমলৈ আহিব ৰাহুল গান্ধী আৰু ৰাহুল গান্ধীৰ অসমত থকাৰ সময়ছোৱাত বিশ জানুৱাৰীত অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ লক্ষ্য এতিয়া সকলোৰে এটাই অসমৰ চৈধ্যটা লোকসভা সমষ্টি লোকসভাৰ প্ৰাক্ষণত মূল বিৰোধী কংগ্ৰেছৰ দুজন বিশেষ নেতাৰ নাম এতিয়া সৰ্বত্ৰে চৰ্চিত মধ্যত ৰকিবুল আৰু উজনিত দেৱব্ৰত শইকীয়া দুয়োগৰাকী নেতাৰ ওপৰত নিৰ্ভৰ কৰিব অসমৰ কেইবাটাও লোকসভা সমষ্টি একালৰ শক্তিশালী মন্ত্ৰী তথা বৰ্তমানৰ বিৰোধী উপদলপতি ৰকিবুল হুছেইনৰ ওপৰত নিৰ্ভৰ কৰিব বহু পৰিমাণে মধ্য অসমত বিৰোধীৰ ৰাজনীতি কিন্তু অসমত পোন্ধৰটা বিৰোধী দলৰ মাজত মিত্ৰতা হ'লেও কিন্তু কংগ্ৰেছক বাদ কৰি বাকী দলসমূহৰ মধ্য অসমত নাই বৰ বিশেষ গণভিত্তি তেনেক্ষেত্ৰত ৰকিবুল হুছেইন আৰু অধিক সক্ৰিয় হোৱাৰ এতিয়া যেন সময় আহি পৰিছে আৰু ইতিমধ্যে মধ্য অসমত খসিব ধৰা কংগ্ৰেছৰ ভেটি কিদৰে ৰক্ষা কৰিব সেয়া বহু পৰিমাণে নিৰ্ভৰ কৰিব ৰকিবুল হুছেইনৰ ওপৰত মূলতঃ মধ্য অসমৰ নগাঁও লোকসভা সমষ্টি বৰ্তমান কংগ্ৰেছৰ দখলত আছে যদিও চৌবিছত এই আসনখন যে কংগ্ৰেছৰ বাবে সহজ নহ'ব সেয়া প্ৰায় নিশ্চিত হৈছে তদুপৰি মধ্য দলটোত চলি আছে অন্তঃকণ্ঠ আৰু বহু সময়ত এই অন্তঃকণ্ঠলৰ অভিযোগ উত্থাপন হয় ৰকিবুল হুছেইনৰ বিৰুদ্ধেও তদুপৰি চৌবিছৰ লোকসভা নিৰ্বাচন খেলাৰো মন মেলিছে এতিয়া ৰকিবুল হুছেইনে তেনেক্ষেত্ৰত নিজৰ লগতে মধ্যত দলটোক সুৰক্ষিত কৰিবৰ বাবে অধিক সক্ৰিয় হ'বৰ হ'ল এতিয়া ৰকিবুল হুছেইন আৰু চৰ্চা চলিছে যে মধ্যত খসিব ধৰা ৰাজনীতি এতিয়া যেন ধৰি ৰখাত ব্যৰ্থ হৈছে ৰকিবুল হুছেইন একেদৰে বৰ্তমান বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ স্থিতিক লৈ উত্থাপন হৈছে বহুবোৰ প্ৰশ্ন বিৰোধী দলপতিৰ দায়িত্বত থকাৰ পাছতো নিৰ্বাচন কেন্দ্ৰিক তৎপৰতাৰ ক্ষেত্ৰত শইকীয়াৰ নাই সবল ভূমিকা উজনি অসমত সমষ্টি পুনৰ পাছত বিজেপি বিৰোধী এক ঢৌ বুলিছে আৰু ইতিমধ্যে অখিল ঋণ আৰু গৌৰৱেও লাভ কৰিছে উজনিত বিশেষ অগ্ৰাধিকাৰ কিন্তু সেই সুযোগ লোৱাৰ পৰাও যেন বহু দূৰত অৱস্থান কৰিছে দেৱব্ৰত শইকীয়া অসমৰ চৈধ্যটা সমষ্টিৰ ভিতৰত মূলতঃ উজনিৰ যোৰহাট কাজিৰঙা আৰু ডিব্ৰুগড় লোকসভা সমষ্টি এতিয়া বিৰোধীৰ বাবে বৰ বিশেষ কঠিন নহয় কাৰণ উজনিত বিৰোধীৰ কেইবাটাও দলৰ বিশেষকৈ কংগ্ৰেছৰ লগতে ৰাজ্য দল অজাপৰ আছে বিশেষ গণভিত্তি আৰু বিৰোধীয়ে কলঠেকত পেলাব পাৰে বিজেপিক কিন্তু বহু সময়ত হাইকমাণ্ডলৈ চিঠি লিখাৰ অভিযোগ থকা শইকীয়াই বজাই ৰাখিছে দূৰত্ব কিন্তু শইকীয়া উজনিৰ বিৰোধী ৰাজনীতিত সক্ৰিয় হোৱাৰ সময় আহি পৰিছে বিশেষত্ব তথ্য অনুসৰি শইকীয়াই বিৰোধী মিত্ৰতাক লৈ বৰ বিশেষ নহয় সন্তুষ্ট আৰু যাৰ বাবে নিৰ্বাচন কেন্দ্ৰিক তৎপৰতাৰ পৰা এতিয়া দূৰত আছে দেৱব্ৰত শইকীয়া লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ প্ৰায় দুটাবাহ তেনেক্ষেত্ৰত মধ্যত ৰকিবুল আৰু উজনিত দেৱব্ৰত শইকীয়া শক্তিশালী হোৱাটো বিৰোধী তথা কংগ্ৰেছৰ বাবে এতিয়া অতিকে প্ৰয়োজনীয় হৈ পৰিছে নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল